তেজদীপ্ত উষাহৰ নাম জুবিন, এক বিস্ময়কৰ প্ৰতিভাৰ নাম জুবিন, এক প্ৰচণ্ড উত্তাপৰ নাম জুবিন, ৰূপান্তৰেৰে সমাজ গঢ়া এক সাহসী কণ্ঠৰ নাম জুবিন। কি আছিল জুবিন, কি নাছিল জুবিন? তেওঁ আছিল সংগীতৰ মহাকাব্য, অসমীয়া জাতিৰ শলিতা। যুগে যুগে এই শলিতাই বিয়পাব নব্য চেতনাৰে মায়াবিনী জোনা, লৈ যাব প্ৰজন্মৰ পৰা প্ৰজন্মলৈ যাদুকৰী কণ্ঠৰ আবেগ আবেগময় টান। আমি চাই আছো, চাই থাকিম প্ৰেমৰ আকাশ বুলি কোৱা মৰমৰ এই শিল্পীজনক, যাৰ কোনো জাতি নাই, ধৰ্ম নাই, আছে কেৱল মানৱতা। অনাশ্ৰয়িক আশ্ৰয়, ভোকাতুৰৰ কন্ন, দুৰ্বলীৰ সাহস, সেয়াও আছিল তেওঁৰ আন এক জীৱনচৰ্যা। তেওঁ কেৱল গানেই গোৱা নাছিল, সংকীৰ্ণতাৰ আকাশ ফালি উচ্চ নিচৰ শিকলি ছিঙি দি গ'ল সমতাৰ বাণী। শংকৰ মাধৱ, জ্যোতি বিষ্ণু, ভূপেন্দ্ৰৰ উত্তৰ সৰি জুবিন। তেওঁ কেৱল দি গ'ল মাটিৰ পৰা মেঘলৈকে বিস্তৃত হৈ, ইউকেলিপ্টাছৰ দৰে ওখ হৈ, ব্ৰহ্মপুত্ৰক বুকুত লৈ তেওঁ গাইছিল লুইতৰ গান, পৃথিৱীৰ গান। বিশ্বভ্ৰমী তেওঁ ঘূৰি আহিছিল নিজ ঘৰলৈ, শিপাৰ গোন্ধে তেওঁক বৰকৈ টানিছিল। অসম বুলি ক'লেই তেওঁ মৰিব পাৰিছিল। ইয়াৰ গছ গছনি, পশু পক্ষী আৰু মানুহৰ সৈতেহে তেওঁ উশাহ ল'ব পাৰিছিল। জহি খহি যোৱা অসমখনক তেওঁ গানেৰেই সজাইছিল। তেওঁৰ গান মানে সমন্বয়ৰ এডাল সূতা, তেওঁৰ গান মানেই বিশ্বমুখী চেতনা, তেওঁৰ গান মানেই এক নৱ আলোড়ন, তেওঁৰ গান মানে প্ৰজ্ঞা আৰু সাধনা, তেওঁৰ গান মানেই প্ৰেমৰ এখন মহাসাগৰ। জুবিন অসমীয়াৰ কলিজাৰ ধপধপনি, জুবিন অসমীয়াৰ মন আৰু মগজু, হাঁহি আৰু চকুলো। তেওঁ নিজেই কৈছে তেওঁ কাঞ্চনজংঘা, অসমৰে নহয় বিশ্বৰ সংগীত জুবিন। সেয়ে মাইকেল জেকচন, ৰজা পোপ ফ্ৰেন্সিছ, ৰাণী এলিজাবেথৰ পাছতেই তেওঁক আঁকোৱালি ল'লে বিশ্বই। ৩৮,০০০ গীত, ৪০টা ভাষা, এয়া কি কম কথা? তেওঁৰ কণ্ঠৰ প্ৰতিটো শব্দই কঢ়িয়াই জীৱনমুখী চেতনা। প্ৰতিবাদৰ অস্ত্ৰ আছিল তেওঁৰ কণ্ঠ, মানৱতাৰ শক্তি আছিল তেওঁৰ কণ্ঠ। সেই অমৃত অমুক কণ্ঠ আজি ৰুদ্ধ, সেই বজ্ৰ কণ্ঠ আজি স্তব্ধ। খহি পৰিল অসমৰ আকাশ, সৰি পৰিল সূৰ্য, চাৰিওপিনে নিস্তব্ধ। চৰণেহে জানে মৰণৰ ঠাই, এই কথাই সত্য। সুদূৰ ছিংগাপুৰৰ সাগৰৰ গৰ্জনে দিলে তাৰে প্ৰমাণ। কঁপি উঠিল অসম, অসমৰ জনতাৰ কৰুণ আস্ফালত। প্ৰচণ্ড আঘাতত আজি দিশহাৰা অসম, দিশহাৰা অসমীয়া। এতিয়া অসমীয়াৰ জোহালৰ পৰা চোতাললৈকে কেৱল জুবিন গানৰ বন্দনা। অসমৰ গছ বন, চৰাই চিৰিকটি, নদ নদী, পশু পক্ষী সকলোৱে উচুপিছে, কেৱল উচুপিছে। তথাপি মৃত্যুক জয় কৰা মহানায়কৰ মহাপ্ৰয়াণত জুবিন জয়ৰ ধ্বনিৰে মুখৰিত অসমৰ আকাশ বতাহ। কম্পিত স্বৰেৰে আমি সকলোৱে চিঞৰিছো, জয় জুবিন জয়, জয় জুবিন জয়, জয় জুবিন জয়। জয় জুবিন জয়। ধন্যবাদ। এয়া অসম আবৃত্তি ৰত্ন ঋজুমণি শইকীয়া তামুলী, তেখেতলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ।
তেখেতে আপোনাক আমাৰ আমন্ত্ৰণ ধন্যবাদ ৰক্ষা কৰি জনাইছোঁ। এটা সুন্দৰ কবিতা আবৃত্তিৰে আজি বহুত সুন্দৰ লাগিলে। অনুষ্ঠানটি অধিক কাব্য